Hi friends, আজি আকৌ আপোনালোকৰ নতুন ভিডিঅটোলৈ স্বাগতম জনাইছো আজি দেখুৱাব বিচাৰিছো মই এটা কথা জানো 30-32 বছৰ এই লাইনটোতে দিলো অভিনয় অভিনেতা হিচাপে অভিনয় কৰি আছো অভিনয় কৰি থাকিম নমৰা লাগে অভিনেতা হৈ চলি যাম মই শেষ মুহূৰ্তত এটা কথা কওঁ যে অভিনয় বাহিৰে যতীন বৰা অস্তিত্ব নাই আজি প্ৰথম কথা আছে মই অভিনেতা হৈ আছো অভিনেতা হৈ থাকিম আৰু এতিয়া ৰাঘৱৰ কথা ৰাঘৱৰ কামৰ কাৰণে মই কণ্টিনিউ আমি কাম কৰিছোঁ 4 বছৰ পিছত সিনেমাখন কৰিব ওলাইছোঁ আৰু যথেষ্ট আশাবাদী ইয়াত মই বুলিয়ে নহয় বিভিন্ন শিল্পী কলাকুশলী আছে মিডলা বৰুৱা আছে নিশিতা গোস্বামী আছে সকলোৱে এখন ভাল অসমীয়া ছবি দিবৰ কাৰণে চেষ্টা কৰিছে সকলোৱে আহক অসমীয়া ছবি চাওক সেই বিষয়ে মই একো নকওঁ প্ৰথম কথা হৈছে সেইটো কোনে কৰিছে তেওঁ সুধিলে ভালকৈ কৰিব পাৰিব মই যিহেতু এতিয়া খালি অকল চিনেমাৰ কথাই ক'ম ৰাঘৱ যিটো যতীন বৰাই আজি 6 বছৰৰ পিছত ভ্ৰাম্যমান থিয়েটাৰ আকৌ বেক কৰি আহিছে যেখানে অভিনেতা হৈ আছোঁ অভিনেতা হৈ থাকিম আৰু অসমৰ ৰাইজক ভাল ভাল ছবি উপহাৰ দিম সেইটোৱে মোৰ একমাত্ৰ চিন্তা আৰু পদক্ষেপ আছে শুভেচ্ছা জনাওক অনাগত দিনত যাতে আৰু ভাল ভাল ছবি হওক অসমীয়া চলচ্চিত্ৰ উদ্যোগটো যাতে আগবাঢ়ে কোন থিয়েটাৰত থাকিব মহাবছৰ ইতিহাস থিয়েটাৰত চাইন কৰিছোঁ 6 বছৰৰ ভিডিঅ'টোৰ পিছত মই আহিছোঁ আৰু সকলোৱে কৈ আছিল মোৰ মন যায় 7 বছৰ বহুত দীঘলীয়া গেপ হৈ গ'ল এটা চিনেমাখন কৰিছোঁ 4 বছৰৰ পিছত এতিয়া ৰাঘৱ তাৰপিছত মই ইতিহাস থিয়েটাৰত আহিম বিভিন্ন নাটক লৈ আপোনালোকৰ মাজলৈ আহিম মৰম কৰক অভিনেতা হিচাপে এটা কথা কওঁ ৰাঘৱখন যিমান পাৰে সিমান মোৰ সপোনবিলাক তাক দেখুৱাবলৈ চেষ্টা কৰিছোঁ 32 বছৰ এটা জাৰ্ণি অলপ হ'লেও কিবা এটা শিকিছোঁ সেই তাৰে ছবিখন কৰিব ওলাইছোঁ সকলোকে আহ্বান জনাইছোঁ ছবিখন চাওক আচলতে মোৰ খুব ভাল লগা এজন অভিনেতা হৈছে যতীন বৰা এইকাৰণে কাৰণ মই যেতিয়া মোৰ সন্তানটো জন্ম হৈছিলে তাৰ পাছত মই ভাবিছিলোঁ চাগে চিনেমা কৰিব কেতিয়াবা পাৰিম কিন্তু মোৰ সন্তানটো 4-5 মাহমান থকাৰ পাছতে মোক মই এদিন ফোন কলটো পালোঁ যতীন দাই ফোন কৰি ক'লে যে ৰত্নাকৰ কৰিম পাৰিবি মই কৈছোঁ কেনেকৈ পাৰিম কৰিবলৈ মই মোৰ এইটো গাৰে মই কেনেকৈ এতিয়া অভিনয় কৰিম কাৰণ মোৰ কেঁচুৱাটো সৰু হয় কৈছে চেষ্টা কৰ 3 মাহ 6 মাহ সময় দিছোঁ তোক আৰম্ভ কৰি দে তাত মই এক্সাৰচাইজ কৰিলোঁ শ্বেপত আহিলোঁ তাৰপাছত আহি বাচ্চা লৈ গৈ পেলাই প্ৰেচাৰ কুকাৰে চেচাৰ কুকাৰে বাচ্চা লৈ গৈ পেলাই মই ৰত্নাকৰ শ্বুটিং কৰিছিলোঁ 20 দিন শ্বিলঙত মোৰ মনত আছে গতিকে সেইজন ব্যক্তি মোৰ কাৰণে অতি শ্ৰদ্ধাৰ ব্যক্তি মোৰ মেণ্টৰ হয় মোৰ গাইড হয় আৰু তাৰপাছত মই ৰত্নাকৰৰ পাছত আকৌ এখন যিখন তেওঁৰ ছবি চিনেমা ৰাঘৱত মই মোক যেতিয়া ক'লে মই খুব অন্তৰে খুব আস্থাৰে খুব সততাৰে চিনেমাখনত মই অভিনয় কৰিলোঁ শিকাই দিয়ে মোক কথাবিলাক ধুনীয়াকৈ আৰু বিতৰ্কটো হৈছে হৈ থাকক হৈ থাকিব কিন্তু যিসকল ৰাইজে চিনেমাখন চাম বুলি ভাবিছে নিশ্চয় চিনেমাখন চাব আৰু মই এটা কথা একদম ডাঠিকৈ ক'ব পাৰোঁ যে ৰাঘৱ চিনেমাখন সঁচাকৈ সুন্দৰ ধুনীয়া এখন চিনেমা হৈছে যিখন চিনেমা ৰাইজে নিজৰ পৰিয়ালক লৈ গৈ পেলাই খুব গৰ্বেৰে গৈ পেলাই খুব সুন্দৰকৈ 2 ঘণ্টা সময় কটাব পাৰিব চিনেমা আচলতে আমি বিচাৰোঁৱেই সেই কাম সেই বস্তুটো যে ডক্টৰ বেজবৰুৱা আহিলে ডক্টৰ বেজ প্ৰথমতে আলোড়ন সৃষ্টি কৰা মানুহজনে হৈছে জুবিন গাৰ্গ জুবিন দাই যেতিয়া মিছন চাইনা বনাইছিলে কাঞ্চনজংঘা বনালে সেইখনে এক আলোড়ন সৃষ্টি হৈ গ'ল তাৰপাছত ৰত্নাকৰে আকৌ এক আলোড়ন সৃষ্টি কৰিলে তাৰপাছত ডক্টৰ বেজবৰুৱাই যাতে আমাক পিছ পেলায় ডক্টৰ বেজবৰুৱাৰ পিছত ৰঘুপতিয়ে পিছ পেলাওক ৰঘুপতিৰ পিছত ৰাঘৱে পিছ পেলাওক ৰাঘৱৰ পিছত আকৌ যিখন চিনেমা আহিব তেতিয়াহে চাগে আমাৰ যিটো ইণ্ডাষ্ট্ৰি হিচাপে গঢ় লৈ উঠিব মানুহখিনিয়ে কাম কৰিবলৈ চিনেমা এখন বনাবলৈ প্ৰডিউচ কৰিবলৈ সাহস কৰিব আজি যতীন দাই নিজৰ পকেটৰ ধনেৰে আজি চিনেমাখন বনাইছে নাজানো চিনেমাখন হিট হ'বনে ফ্লপ হ'ব কিন্তু ফ্লপ হ'লতো চেষ্টাই পইচাকেইটা গতিকে এটা ৰিস্ক লৈ পেলাই এখন চিনেমা বনাইছে কিন্তু তেতিয়া চাগে যেতিয়া চিনেমাখন হিট হ'ব তেতিয়া চাগে আৰু 10জন প্ৰডিউচাৰ ওলাই আহিব ভাল অসমীয়া চিনেমা আকৌ বনাবলৈ নিৰ্মাণ কৰিবলৈ আমিও কাম ভিডিঅ'টো ভাল পালে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব আৰু নতুন যদি ছাবস্ক্ৰাইব কৰিব থেংকছ ফৰ ৱাচিং বাই বাই